বটদ্রপা থানৰ এই নৰুৱা সত্ৰৰ যি পালনাম, সেই পালনামলৈ আমি আজি নহয় মনত পৰা কালৰ পৰা আহিছোঁ। আমি পিতৃ মাতৃৰ আঙুলিত ধৰি ঘূৰা ফিৰা কৰা দিনৰ পৰা আহিছোঁ, আৰু এই পালনাম এই পবিত্ৰ দিনটোত হয়, যি পবিত্ৰ দিনটো বুদ্ধ পূৰ্ণিমা হিচাপে সমগ্ৰ বিশ্বত পালিত হয়। বুদ্ধ পূৰ্ণিমাৰ বিশেষত্বই হ'ল গৌতম বুদ্ধ সিদ্ধি লাভ কৰিছে। সিদ্ধি লাভ কৰাৰ তেওঁৰ মানে জপ কৰাৰ জৰিয়তে, সাধনা কৰাৰ জৰিয়তে জ্ঞান লাভ কৰাৰ কাৰণে মানে বুদ্ধত্ব প্ৰাপ্ত, যে বৌদ্ধিক জ্ঞান লাভ কৰাৰ কাৰণে, ঐশ্বৰিক জ্ঞান লাভ কৰাৰ কাৰণে, আধ্যাত্মিক জ্ঞান লাভ কৰাৰ কাৰণে সমগ্ৰ বিশ্বৰ, সমগ্ৰ ব্ৰহ্মাণ্ডৰ বিষয়ে তেওঁ সকলো জ্ঞান আহৰণ কৰিবলৈ সক্ষম হোৱাৰ বাবে গৌতম বুদ্ধ বুলি কোৱা হৈছে। এই বুদ্ধদেৱক আগৰ নাম সিদ্ধাৰ্থ আছিল, আৰু সেই দিনটোতে আচলতে বুদ্ধ পূৰ্ণিমা আছিল। গতিকে সমগ্ৰ বিশ্বই আজিৰ দিনটো বুদ্ধ পূৰ্ণিমা হিচাপে পালন কৰে বেলেগ বেলেগ ধৰণে। আৰু বিগত 360 বছৰৰো অধিক কাল ধৰি বটদ্ৰপাত নৰুৱা সত্ৰৰ এই বুদ্ধ পূৰ্ণিমাৰ পালনাম ইয়াত হৈ আহিছে, তালৈ আমি সদায় আহিছোঁ। আৰু সদায় আহোঁতে আমি দেখিছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা, আনকি বাহিৰৰ পৰাও এই দিনটোত বিভিন্ন ধৰ্মাৱলম্বী মতাদৰ্শত বিশ্বাসী লোকিয়ালৈ আহে। আৰু গৌতম বুদ্ধই আমাক দিয়া দৰ্শনৰ হেৰিও সেইটোৱেই, বাৰ্তাও সেই, যে ভগৱানক সাধনা কৰাটো, ভগৱানক বিশ্বাস কৰাটো উদ্দেশ্য ব্যক্তিগত প্ৰাপ্তি নহয়, উদ্দেশ্য হ'ল সমগ্ৰ ব্ৰহ্মাণ্ডৰ কল্যাণৰ বাবে নিজক উৎসৰ্গা কৰিব পৰাৰ, যাতে বোধ প্ৰেম ভাতৃত্বৰে গোটেই সমাজখন বান্ধিব পৰাৰ জ্ঞান যাতে আমাক দিয়ে, তাৰ কাৰণে প্ৰাৰ্থনা কৰাটো, এইটোৱেই হ'ল বুদ্ধ পূৰ্ণিমাৰ মূল তাৎপৰ্য। আৰু বটদ্ৰপাত এই মহাপুৰুষ শংকৰদেৱৰ পৰৱৰ্তী কালত, যেতিয়া বটদ্ৰপাত স্থান পুনৰুদ্ধাৰত, তেতিয়াৰ পৰা এই বুদ্ধ পূৰ্ণিমাত পালনাম হৈ আহিছে। পালনামো হ'ল মহাপালনাম বুলি কোৱা হয়, নামৰ ভিতৰত সবাতোকৈ শক্তিশালী এই নাম, যি নামে মানুহক সংকটৰ গৰাহৰ পৰা ত্ৰাণ কৰাই নহয়, মানুহক প্ৰকৃত জীৱনৰ লক্ষ্য উদ্দেশ্য সম্পৰ্কীয় ধাৰণাৰে পুষ্ট কৰে আৰু এটা পৰিতৃপ্তি প্ৰদান কৰে। ঐশ্বৰিক আধ্যাত্মিক পৰিতৃপ্তি, মানসিক শক্তি আৰু মানুহৰ কল্যাণৰ বাবে নিজক উৎসৰ্গা কৰাৰ এক শক্তিশালী মানসিক শক্তি এই বুদ্ধদেৱৰ আদৰ্শ অনুসৰণ কৰি পৰৱৰ্তী সময়ত আমাৰ শংকৰদেৱৰ নৱবৈষ্ণৱ ধৰ্মৰ সৈতে সংগতি ৰাখি আজিৰ দিনটোত মহাপালনামৰ যি ইয়াত আৰম্ভ হৈছিল, তাৰ আৰম্ভণি কিন্তু শংকৰদেৱে কৰি গৈছিল, সেই কাহিনী মই ক'বলৈ নাযাওঁ। পালনাম কেতিয়াৰ পৰা আৰম্ভ হৈছিল, কিন্তু পালনামক মহানাম বুলি কোৱা হয়, আৰু এই পালনামৰ পবিত্ৰতাই আজিৰ দিনটোত সকলোৰে অন্তৰৰ মলিনতা ধুই প্ৰেম ভাতৃত্বৰ বান্ধোনেৰে সকলোকে বন্ধাৰ, যাতে আশীষ ভগৱানে প্ৰদান কৰে, সেই আশীষ বিচাৰিয়ে সকলো ইয়ালৈ আহে। আৰু আমিও আমাৰ গোটেই পৰিয়ালটো যথাসম্ভৱ, আমাৰ সমগ্ৰ পৰিয়াল গুৱাহাটীত থকা, তেজপুৰত থকা সকলো ইয়ালৈ আহে, আমিও তেনে উদ্দেশ্যলৈ আহিছোঁ। ইয়াৰ পৰিৱেশে আজিৰ দিনটোত আমাক আন চিন্তাৰ পৰা মুক্ত কৰি ৰাখে আৰু ইয়াৰ পৰা আমি এক শক্তি লৈ উভতি যাওঁ, যে পৰৱৰ্তী বৰ্ষটোত আমি সেই দৰ্শনেৰে আগবাঢ়ি যাবলৈ ভগৱানে আমাক শক্তি প্ৰদান কৰে
আৰু সকলোৰে কল্যাণ সাধিবলৈ মানসিকভাৱে আমি প্ৰস্তুত হ'ব পাৰোঁ। আজি মই সকলোকে ভগৱানৰ এই কীৰ্তনঘৰৰ সন্মুখত আমি তেখেতেৰাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে সকলোকে সুমতি দিয়ক,